নমস্কাৰ বন্ধু সকল আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্টত পুনৰ ভালেকেইটা পদ মুকলি হৈছে যিকেইটাৰ কাৰণে অনলাইন আবেদন কৰিব লাগিব আৰু আবেদন মাচুলো দিব নালাগে আৰু মাহিলী দৰমহা যথেষ্ট নিয়া বয়সো ইতিমধ্যে বঢ়াই দিয়া হৈছে আপোনালোকে কমি পাইছে তো ভিডিঅ'টোত কম সময়তে গোটেইখিনি কম পাব আহক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আগন্তুক PNRD বা অন্যান্য এক্সামৰ কাৰণে আপোনালোকে এইখন কিতাপ কিনি ল'ব এইখনত ৰিজনিং ইংলিছ মেথছ শিকাই এইখিনি যথেষ্ট হেল্পফুল হ'ব তো ডিসক্রিপশনৰ লিংকৰ পৰা সোনকালে কিতাপখন কিনি ল'ব তো আৰু লগতে আমাৰ এটা ৱেবছাইট নতুন যিটো assamgkquiz.com তাতে আপোনালোকে যদি এতিয়ালৈকে কুইজ এটেম্প কৰা নাই কুইজ এটেম্প কৰিব সকলোবিলাক কুইজ অসমীয়াতে দিয়া আছে অসম ৰঞ্জিকে আদি কৰি তো PNRDৰ ফালৰ পৰা অহা এই ভেকেঞ্চিটো আজি অফিচিয়েল নটিফিকেশ্যন আউট হৈছে আৰু ইয়াৰ লাষ্ট ডেট ৰাখিছে 15 ছেপ্টেম্বৰ 2020 তো এই পোষ্টকেইটা কণ্টেক্সুৱেল হয় বিশেষকৈ MGNREGA PMAY-G NSAP এইবিলাক যিবোৰ প্ৰগ্ৰেম চলি আছে সেইবিলাকৰ কাৰণে এই পোষ্টকেইটা প্ৰথমতে IT অফিচাৰৰ পোষ্ট আছে তো ইয়াৰ কাৰণে ইঞ্জিনিয়াৰিং ডিগ্ৰী লাগিব তো ইয়াৰ পিছত কোৱালিটি কণ্ট্ৰল অফিচাৰ এটা পোষ্ট আছে তো তাৰ পাছত আছে পাব্লিক ৰিলেশ্যন অফিচাৰ তো ইয়াৰ কাৰণে মাছ কমিউনিকেশ্যনত আপোনালোকৰ গ্ৰেজুৱেশ্যন লাগিব তো ইয়াৰ পিছত আছে জুনিয়ৰ ইঞ্জিনিয়াৰ ইঞ্জিনিয়াৰিং ডিগ্ৰী লাগিব গমেই পাইছে এইটোৰ কাৰণে একাউণ্টছ অফিচাৰ এটা পোষ্ট আছে যিটোৰ কাৰণে MCOM অথবা MBA লাগিব আৰু তাৰ পাছতে আছে ডাটা এণ্ট্ৰি অপাৰেটৰ তিনিটা পোষ্ট তো ইয়াতে গ্ৰেজুৱেশ্যন কমপ্লিট কৰা হ'ব লাগিব আৰু মিনিমাম 60% থাকিব লাগিব গ্ৰেজুৱেশ্যনত আৰু লগতে কম্পিউটাৰ মিনিমাম 6 মাহৰ ডিপ্ল'মা আপোনাৰ থাকিব লাগিব ষ্টেট প্ৰগ্ৰেম এক্সিকিউটিভৰ পোষ্ট আছে MCA অথবা BTech তেনেকুৱা ধৰণৰ শিক্ষাগত অৰ্হতা বিচাৰিছে আৰু ইয়াৰ পিছতে আছে ষ্টেট প্ৰগ্ৰেম এক্সিকিউটিভ ৱৰ্কৰ এটা পোষ্ট 50,000 দৰমহা আছে গোটেইকেইটা পোষ্টৰ কাৰণে দৰমহাবিলাক যথেষ্ট ধুনীয়া যদিও কণ্টেক্সুৱেল পোষ্ট হয় তো বন্ধু বান্ধৱীসকলে ভালদৰে চাই ল'ব গোটেই এডভাৰ্টাইজমেণ্টটো তো যিটো ইয়াতে ডাটা এণ্ট্ৰি অপাৰেটৰ পোষ্ট আছে সেইটোত মাথোক গ্ৰেজুৱেশ্যন বিচাৰিছে বাকীবিলাক পোষ্টত MBA বা ইঞ্জিনিয়াৰিং ডিগ্ৰী তেনেকুৱা ধৰণৰ বিচাৰিছে আৰু কিছুমানত 5 বছৰ 6 বছৰৰ এক্সপিৰিয়েঞ্চো বিচৰা হৈছে তো আপোনালোকে গোটেই এডভাৰ্টাইজমেণ্টটো চাই ল'ব আৰু নিশ্চয় শ্বেয়াৰ কৰিব আপোনালোকৰ কোনোবা বন্ধু বান্ধৱী থাকিব পাৰে যিয়ে হয়তো ইয়াৰ কাৰণে এপ্লাই কৰিবলৈকে এলিজিবল হ'ব তো ইয়াতে 4 ছেপ্টেম্বৰৰ পৰা এপ্লাই আৰম্ভ হৈছে আৰু ইয়াৰ লাষ্ট ডেট 15 তাৰিখ তো অফিচিয়েল এডভাৰ্টাইজমেণ্ট ইয়াতে চাব পাৰে আৰু লগতে ইয়াতে এপ্লাই কৰাৰ লিংকটো মই দি দিম ধন্যবাদ